Hello everyone, Assamese kitchen and blog sulis swagatam ki khobor hokolore akor hokolue bhal ase sabari se kene gorom ei kedin man dhori hosake bahut gorom porise bahut mane hojjo koribo nuaru eneke gorom porise aru janane hetu ba video koribo parane bahut comment kori asile video kyo diya nai blog kyo diya nai aru beshi bhag gorom karone dibo parane aji apunar gobe dhuniya aru tasty yummy paneer recipe le hisu nichche apunar thumbnail aru title se kene gorom paise hoy aji mu apunar dekhabo loisu butter paneer restaurant style ekdom gravy style at moi dhuniya ke banaisu apunar sahajote khorote banabo paribo restaurant style paneer recipe kom সামগ্রীতে ঘরতে বনাব পাৰিব আৰু বিহিকৈ শুকান ৰুটিৰ লগত নানৰ লগত বাটাৰ নানৰ লগত বা ৰুটিৰ লগত বাটাৰ মিক্স কৰি কেনেও তেনেকে ভাল লাগে বা পুলৰ হৈতে ভাতৰ লগত খাবলৈ খুব ধুনিয়া হয় যিহকলে ট্রাই কৰানে এনেকে ট্রাই কৰিব সিনেম আৰু মোক কমেন্টত জনাব আৰু পাইলে ভিডিঅ' বিলাক শেয়ার কৰিব ফেমিলিৰ ফ্ৰেন্ডজৰ মাজতো আৰু যিহকলে নতুন চাই আছে প্লিজ চেনেলটো সাবস্ক্রাইব কৰি দিব আৰু কাহতে বেল আইকনটো প্রেস কৰি অল কৰি দিব কাৰণ নতুন নতুন ভিডিঅ' মই লৈ আহিম আপোনালোকৰ বাবে আপোনালোকৰ নোটিফিকেশন পাই যাব হ'ব বহুত কথা পাতিলো তেনেহলে বলক ৰেচিপিটো আৰু এই লৈ লৈছোঁ পনীৰ পনীৰখিনি সৰু সৰুকৈ পিচ কৰি লৈছোঁ 250 গ্ৰামমান পনীৰ আছিলে আৰু মই পেকেট পনীৰ লোৱা নাই আমূল পনীৰ লোৱা নাই মই মিঠাই দোকানৰ পৰা কিনি অনা হৈছে আৰু লগতে লৈছোঁ দুটা পিঁয়াজ এইখিনি ভালদৰে ধুই লৈছোঁ আৰু ৰাফলি মই কাটি গৈছোঁ যেনেকৈ অসুবিধা হয় আপোনাৰ ডাঙৰ ডাঙৰ চাইজত কাটি ল'ব যিহেতু মই এইখিনি ফ্ৰাই কৰিব লাগিব সেইটো বাবে ৰাফলি কাটি লৈছোঁ আৰু লগতে লৈছোঁ এটা বিলাহী দুটা বিলাহী ল'ব পাৰে কিন্তু দুটা বিলাহী ল'লে টেঙা হৈ যাব পাৰে সেইটো বাবে পনীৰো কম আছে সেইটো বাবে মই এটা বিলাহী লৈছোঁ আৰু দুটা কেঁচা জলকীয়া লৈছোঁ কেঁচা জলকীয়া দিলে মানে ফ্লেভাৰটো ভাল লাগে ন কিন্তু বেছি জ্বলা নাছিল আৰু অকণমান লৈ লৈছোঁ কাজু বাদাম ধৰক 15-20টামান কাজু বাদাম লৈ লৈছোঁ এইখিনি ভালদৰে তিয়াই ৰাখিছিলোঁ আৰু মিক্সিত গ্ৰাইণ্ড কৰি লৈছোঁ অকণমান পানী দি পেলাই আৰু ইয়াতে মই কেৰাহী বহাই লৈছোঁ আৰু অকণমান সৰিয়হ তেল দি দিছোঁ আপোনাৰ লগত অনুযায়ী সৰিয়হ তেল দি দিব অকণমান নিমখ দি দিছোঁ আৰু এতিয়া মই দি দিছোঁ পিঁয়াজ আৰু কেঁচা জলকীয়াখিনি মই কাটি লৈছিলোঁ ন দেখা পাইছিলে সেইখিনি আৰু মই অকণ ফ্ৰাই কৰি ল'ম লগতে বিলাহীখিনি দি দিছোঁ দেখা পাইছে ৰাফলি মই পিচ কৰি গৈছিলোঁ আৰু এইখিনি মই ফ্ৰাই কৰি লৈছোঁ 5-7 মিনিটলৈকে পিঁয়াজ বিলাহী কেঁচা জলকীয়া এইখিনি ভালদৰে ফ্ৰাই কৰি ল'ব লাগিব নহ'লে কেঁচা ভাৱ থাকিলে একদম ভাল নালাগে ন খাবলৈ মই ফ্লেমটো অকণমান হাইতে ৰাখিছোঁ মাজে সময়ত ল'তে ৰাখিছোঁ আৰু এইখিনি ফ্ৰাই হ'ব কাৰণে অকণমান নিমখ দি দিছোঁ সোৱাদ অনুসৰি কাৰণ নিমখ অকণমান কমকৈ দিব লাগিলে পিছত দি দিব বেছি হ'লে খাবলৈ ভাল নহ'ব ন আৰু অকণমান টাইম ঢাকি ৰাখিছোঁ তেতিয়া মানে ছফ্ট হ'ব ন আৰু এই চাওক এতিয়া অকণমান কমি গলিছে নগলা নহয় ভালদৰে গলিলেহে মই ফ্লেমটো অফ কৰি দিম চাব পাৰিছে বহুতখিনি অকণমান ফ্ৰাই হৈ গৈছে যেতিয়া ঠাণ্ডা হ'ব তেতিয়াই মিক্সিত দিব নহ'লে ঠাণ্ডা নোহোৱালৈকে আপোনালোকে নিদিব নহ'লে মিক্সিত যাৰ বেয়া হৈ যায় সেইটো বাবে আপোনালোকে ঠাণ্ডা কৰি পেলাই মিক্সিত গ্ৰাইণ্ড কৰিব আৰু ইয়াতে মই একেটা কেৰাহী ব্যৱহাৰ কৰিছোঁ আৰু ইয়াতে দি দিছোঁ বাটাৰ যিহেতু বাটাৰ পনীৰ বনাম ন আৰু বাটাৰ নিদিলেতো ভালেই নালাগিব ফ্লেভাৰটো বেছি ষ্ট্ৰং হৈ নাযায় একদম কম হয় ভাল লাগে কিন্তু আৰু এই দেখা পাইছে মই বিলাহী কেঁচা জলকীয়া পিঁয়াজ এইখিনি মই গ্ৰাইণ্ড কৰাখিনি মই দি দিছোঁ আৰু মিক্সি জাৰত লাগি আছিল অকণমান পানী মিক্স কৰি কিনে মই দি দিছোঁ আৰু কাজু বাদাম পিচাখিনি মই দি দিছোঁ ইয়াতে এড কৰি দিছোঁ আৰু খাবলৈ বিৰাট ধুনীয়া হয় টেষ্টি হয় আৰু য়াম্মি হয় আৰু ইয়াতে দিছোঁ আধা চামুচ শুকান জলকীয়া গুড়ি আধা চামুচতকৈ কম দিছোঁ হালধি পাউডাৰ দিছোঁ আৰু আধা চামুচ জিৰা পাউডাৰ দিছোঁ অকণমান সোৱাদ অনুসৰি নিমখ দিছোঁ তেতিয়া মই বিলাহী কেঁচা জলকীয়া পিঁয়াজখিনি ফ্ৰাই কৰাৰ সময়তো দিছিলোঁ সেইটো বাবে কমকৈ দিছোঁ আৰু অকণমান টাইম ঢাকি ৰাখিছোঁ যেতিয়া উতলি আহিব অকণমান তেল ওলাই আহিব তেতিয়া পনীৰখিনি আপোনালোকে দি দিব তেনেকৈ দিলে খাবলৈ বিৰাট ধুনীয়া হয় য়াম্মি য়াম্মি হয় তো মই যেনেকৈ ভিডিঅ'টো দেখাই গৈছোঁ আপোনালোকে তেনেকৈয়ে বনাব স্কিপ নকৰিব তেতিয়া মানে বুজি নাপাব ন সেইটো কাৰণে ভিডিঅ'টো চাই যাব সম্পূৰ্ণকৈ তেনেকৈ ঘৰত বনাই কিনে চাবচোন চিম্পলকৈ খুবেই ধুনীয়া হয় আৰু একদম ৰেষ্টুৰেণ্ট ষ্টাইলত হয় তেনেকৈ বনালে আৰু এতিয়া পনীৰখিনি দিয়া হৈ গ'ল আৰু অকণমান ভালদৰে লৰাই লৈছোঁ এতিয়া মই দি দিছোঁ আৰু অকণমান পানী দি দিছোঁ যিহেতু মছলাখিনি লাগি আছিল ন গ্ৰেভিখিনি লাগিয়ে আছিলে সেইখিনি মিলাই কিনে মই দি দিছোঁ আৰু এনেকৈ ডাঙৰ ডাঙৰ চাইজত পিঁয়াজ কাটি লৈছোঁ আপোনালোকে যদি ভাল পায় এনেকৈ দিবলৈ ৰেষ্টুৰেণ্ট ষ্টাইল কিন্তু ৰেষ্টুৰেণ্ট এনেকৈ দিয়ে ইচ্ছা কৰিলে পিঁয়াজো দিব পাৰে কেপচিকামো দিব পাৰে অকণমান ফ্ৰাই কৰি ল'ব তেতিয়া মানে বেছি ধুনীয়া হয় কেপচিকাম বা পিঁয়াজখিনি এতিয়া মই পিঁয়াজখিনি মই ফ্ৰাই কৰা নাই যিহেতু 10 মিনিটমান হ'ব দিম হৈয়ে যাব আৰু ওপৰত দি দিছোঁ আমূল ফ্ৰেছ ক্ৰীম দি দিছোঁ আৰু সঁচাকৈ আমূল ফ্ৰেছ ক্ৰীম দিবলৈ দিলে মানে বিৰাটেই টেষ্টি হয় বহুতে গাখীৰ এড কৰে কিন্তু মোৰ গাখীৰ দিলে ইমান ভাল নালাগে ক্ৰীমটো দিলে বিৰাটেই টেষ্টি হয় আপোনালোকে এনেকৈ ট্ৰাই কৰিবচোন খাবলৈ সঁচাকৈ খুবেই ধুনীয়া হয় আপোনালোকে বিশ্বাস কৰিব নোৱাৰিব যে মই ৰেষ্টুৰেণ্টৰ পৰা কিনি আনিছোঁ ইয়াতকৈ পাৰিলে বেছি ভাল হয়
আর অকমান উপর দিয়ে দিছো ধনিয়া পাত দেখা পাইছে আপনাদের মই আদা নহৰু নিদিয়াকে ধুনিয়াকে বনাইছো ইচ্ছা করলে আপনাদের এনেকে আদা নহৰু নিদিয়াকে বনাই এনে খাবছুন আর মোক কমেন্টে জানাবো একেবারে না পাহৰিব এই আমার বাটার পনির রেডি সব হয়েছে খুব ধুনিয়া হয়েছে আর ইয়ামি হয়েছে জোলটো বহুত টেস্টি হয়েছে আর ভিডিও বিলাক শেয়ার করব ফ্যামিলি আর ফ্রেন্ডসর মাজতো আর যখন নতুনকে চাই আছে প্লিজ চ্যানেলটো সাবস্ক্রাইব করে কাহ থেকে বেল আইকনটো প্রেস করে অল করে দিব আর ভিডিওটো সম্পূর্ণ চাওয়ার বহুত বহুত ধন্যবাদ।